হেল্ল' গাইজ, কি খবৰ আপোনালোকৰ? প্ৰথমে মোৰ চেনেললৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি মই আপোনালোকৰ বাবে অতিকে প্ৰয়োজনীয় এটা বিষয় ভিডিঅ' হিচাপে লৈ আহিছোঁ। আশা কৰোঁ আপোনালোক প্ৰতিজনে এই ভিডিঅ'টোৰ জৰিয়তে উপকৃত হ'ব। থাম্বনেইলটো চাই আপোনালোকে অনুমান কৰিব পাৰিছেই। হয়, মই চুলিৰ সমস্যাৰ বিষয়ে ক'বলৈ গৈ আছোঁ, যিটো সমস্যা আমি প্ৰত্যেকে এদিন হ'লেও সন্মুখীন হৈছোঁ। ময়ো হৈছিলোঁ আৰু মই যথেষ্ট পৰিমাণে উপকৃত হৈছোঁ এই ইনগ্ৰিডিয়েণ্টছখিনি ব্যৱহাৰ কৰি। সেয়ে আজি আপোনালোকৰ বাবে এই ভিডিঅ'টো লৈ আহিছোঁ। আৰু এটা কথা এইখিনিতে কওঁ, এই চেনেলৰ যোগেদি মই যিবিলাক উপদেশ আপোনালোকলৈ আগবঢ়াওঁ, কোনোটো কথাই মিছা বা অসত্য নহয়, বা মই তেনেধৰণৰ কোনো মিছা ইনফৰ্মেশ্যন এই চেনেলৰ যোগেদি আপোনালোকক কোনোদিনাখন নিদিওঁ। এই কথা মই কেতিয়াও নকওঁ যে এৰাতি বা এসপ্তাহৰ ভিতৰতে আপোনালোকে ফল লাভ কৰিব। যিকোনো এটা মেডিচিন আপোনালোকে এবাৰ বা দুবাৰ ব্যৱহাৰ কৰি কেতিয়াও ফল লাভ নকৰে, সেইটো মিছা কথা। আপোনালোকে যদি প্ৰথম অৱস্থাত সপ্তাহত 5-6 দিন আৰু পিছলৈ 3-4 দিন যদি ব্যৱহাৰ কৰে, তেনেহ'লে নিশ্চিতভাৱে ফল লাভ কৰিব। এইটো মই আপোনাক 100% গ্যাৰাণ্টি দি কৈছোঁ। ইয়াৰ বাবে আমাক প্ৰয়োজন হোৱা প্ৰথম ইনগ্ৰিডিয়েণ্টছটো হৈছে পিঁয়াজ। পিঁয়াজ আমাৰ চুলিৰ বাবে খুবেই উপকাৰী। পিঁয়াজে আমাৰ চুলি বৃদ্ধি, ঘনত্ব বৃদ্ধি আৰু চুলিক নতুনকৈ চুলি গজাত যথেষ্ট পৰিমাণে সহায় কৰে। মোক এতিয়া পিঁয়াজৰ ৰস লাগিব। পিঁয়াজৰ ৰসৰ কাৰণে মই পিঁয়াজটো ৰুকনিৰে ৰুকি পেলাই সেই ৰুকা পিঁয়াজখিনি চেপি মই ৰসটো বাহিৰ কৰি ল'ম। পিঁয়াজত প্ৰচুৰ পৰিমাণে এণ্টিবেক্টেৰিয়েল আৰু ছালফাৰ থাকে, যিয়ে আমাৰ চুলিৰ গুৰিৰ কোষবিলাকক পুনৰুজ্জীৱিত কৰি তুলিবৰ কাৰণে বহুত সহায় কৰে আৰু আমাৰ চুলিৰ গুৰিৰ যিবিলাক মৃত কোষ থাকে, সেই মৃত কোষবিলাক সজীৱ কৰি তোলে সেই পিঁয়াজে। ইয়াৰ পাছত মই লৈছোঁ ভিটামিন ই কেপচুল। এই কেপচুলটো আপোনালোকে ফাৰ্মাচীত পাব। ইভিয়ন 400 এটা ফাইলত মোৰ 30 টকাকৈ লৈছিলে। সিমানেই ল'ব, আপোনালোকৰ ফালেও এই কেপচুলটো ফাৰ্মাচীত পাব, আনি ল'ব। ইয়াৰ পৰা মই 2টা কেপচুল ইয়াত এড কৰিম। এনেকৈ কেঁচিখনে আগটো কাটি লৈছোঁ। দ্বিতীয়তে এল'ভেৰা জেল। এল'ভেৰা জেল আমাৰ চুলি আৰু ছালৰ কাৰণে খুবেই উপকাৰী হয়, কিয়নো ইয়াত ভিটামিন এ, ভিটামিন চি আৰু ভিটামিন ই প্ৰচুৰ পৰিমাণে পোৱা যায়। আৰু বিশেষকৈ এই এল'ভেৰা জেলত কেৰাটিন সদৃশ এবিধ দ্ৰব্য আছে, যি দ্ৰব্যই আমাৰ চুলি সতেজ, সজীৱ, কোমল কৰি ৰখাৰ লগতে চুলি সৰা সমস্যাও বন্ধ কৰে। এতিয়া মই ইয়াৰ পৰা এল'ভেৰা জেল এচামুচ দিম। এইখিনিতে আৰু এটা কথা কৈ দিওঁ যে এল'ভেৰা জেলত প্ৰটিঅলাইটিক নামৰ এবিধ এনজাইম থাকে, যিয়ে আমাৰ চুলিৰ গুৰিত থকা উফি যথেষ্ট পৰিমাণে দূৰ কৰে। শেষত মই লৈছোঁ আমাৰ দেশীয় স্থানীয় উপাদান সৰিয়হৰ তেল, খাটি সৰিয়হৰ তেল। আপোনালোকে দোকানৰ সৰিয়হৰ তেলো ব্যৱহাৰ কৰিব পাৰে। এয়া মই ঘৰতে বনাই থোৱা খাটি সৰিয়হৰ তেল ব্যৱহাৰ কৰিছোঁ। ইয়াত পতঞ্জলি লিখা থকাৰ বাবে নাভাবিব যে পতঞ্জলি হয়, মই এই বটলটোতহে ইয়াক ভৰাই ৰাখিছোঁ। সৰিয়হৰ তেল যিদৰে আমাৰ শৰীৰৰ কাৰণে উপকাৰী, ঠিক সেইদৰে আমাৰ ছাল আৰু চুলিৰ কাৰণেও ই যথেষ্ট পৰিমাণে উপকাৰী হয়। এই সৰিয়হৰ তেলে আমাৰ চুলিৰ গুৰিবোৰত পুষ্টিৰ যোগান ধৰে আৰু চুলিৰ যি বিকাশ সাধন হয়, সেই বিকাশ সাধনত যথেষ্ট পৰিমাণে সহায় হয়, লগতে ব্লাড চাৰ্কুলেশ্যনত সহায় হয়। সৰিয়হৰ তেলত ভিটামিন B12 পোৱা যায়, যিয়ে আমাৰ চুলিৰ অকাল পক্কতা ৰোধ কৰে। মই মোৰ চুলিৰ আন্দাজ মতে এই সকলোবিলাক ইনগ্ৰিডিয়েণ্টছ মিলাই ল'লোঁ। আপোনালোকেও নিজৰ পৰিমাণ অনুসৰি ইনগ্ৰিডিয়েণ্টছবোৰ মিক্স কৰি ল'ব। খুব ধুনীয়াকৈ মিক্স কৰি হৈ গৈছে মোৰ এতিয়া। এইখিনি মই চুলিত এপ্লাই কৰিম আৰু কেনেকৈ এপ্লাই কৰোঁ, কি কৰোঁ সেয়া মই দেখাই যাম। তাৰ আগতে মই এটা কথা কওঁ আপোনালোকক, যদি মোৰ ভিডিঅ'টো প্ৰয়োজনীয় বুলি ভাবিছে, তেনেহ'লে প্লিজ ভিডিঅ'টো আপোনালোকৰ প্ৰিয়জনৰ সৈতে এবাৰ শ্বেয়াৰ কৰিব। আৰু যদি এই চেনেললৈ আপোনালোক নতুনকৈ আহিছে, তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব, কিয়নো মই সাপ্তাহিক ভিডিঅ' আপোনালোকৰ মাজলৈ আপলোড কৰি আছোঁ আৰু মই প্ৰতি সপ্তাহতে মই এটা গুৰুত্বপূৰ্ণ বিষয় বা প্ৰয়োজনীয় বিষয় আপোনালোকৰ মাজলৈ লৈ আহি আছোঁ। এয়া চাওকচোন, মই অলপ কটনৰ সহায় লৈ খুব ভালকৈ চুলিৰ গুৰিত লগাকৈ হেঁচি লগাই গৈ আছোঁ। আপোনালোকেও চুলিৰ গুৰিবোৰত খুব ভালদৰে লগাবচোন, যাতে চুলিৰ গুৰিৰ কোষে কোষে যাতে এই তেল সোমাই যায়। পুনৰ এনেধৰণৰ প্ৰয়োজনীয় ভিডিঅ' আপোনালোকলৈ লৈ অহাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ বাই বাই।